নমস্কাৰ বন্ধুসকল, মই ডিজে আৰু আপোনালোকে চাই আছে ডিজে প্ৰডাকশ্যন। আৰু আজি আমি কৰিবলৈ ওলাইছোঁ Fotonica FT9in1 লেন্স ক্লিনাৰৰ আনবক্সিং। তো ভিডিঅ'টো শেষলৈ চাই থাকক। আৰু এতিয়ালৈকে যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই যাওক, ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগত থকা বেল আইকনটো বজাই দিয়ক, কিয়নো আমাৰ সকলোবোৰ নিউ আপডেট আপোনালোকে লগে লগে পাই যাব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক বন্ধুসকলৰ লগত, কিয়নো আমাৰ চেনেলটো নিউ হয়, নতুন হয়। চ' গ্ৰ' কৰাত আমাক হেল্প কৰক, যাতে আমি নেক্সট আৰু ভাল ভাল ভিডিঅ' বনাব পাৰোঁ। আৰু আমাৰ চেনেলটোত ইয়াত আপোনালোকে সকলো ধৰণৰ ভিডিঅ' পাব, যিহেতুকে নাম ডিজে প্ৰডাকশ্যন। চ' টেকনিকেল ভিডিঅ' হওক, এডিটিঙৰ লগত জড়িত, মিউজিক এডিটিঙৰ লগত জড়িত, আনবক্সিং, ৰিভিউ, ব্লগিং, এভৰিথিং পাব ইয়াত। চ' আমাৰ লগত জড়িত থাকক, আমাৰ চেনেলটো যিমান পাৰে শ্বেয়াৰ কৰক বন্ধুসকলৰ লগত, তেতিয়াহ'লে বহুত সময় নষ্ট নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ত' বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। Yeah, my number one, Alexander Stan. That's right. Yeah, call Brit. Take it. Let's go. তো এইটো আমাৰ সেই অনলাইন অৰ্ডাৰ কৰিছোঁ, যিটো পৰিছিল আপোনাৰ 540 টকা। ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। আপুনি যদি ল'ব বিচাৰে তো মই ডেছক্ৰিপশ্যনত যাই তাত লিংকটো মই দি দিম, তাৰ পৰা কিনি ল'ব পাৰিব। চ' গোলাপ পেকেটটো আমি খুলি চাওঁ, তাৰ ভিতৰত কি কি পোৱা যায়, কি কি আছে। বন্ধুসকল চাব পাৰে আপোনালোকে, ইয়াত বহুত বস্তু দিয়া আছে, ধুনীয়া পেকেজিঙত আছে। চববিলাক এইটো খুলি চাওক। চ' বন্ধুসকল এইখিনি বস্তু পেকেটৰ পৰা ওলাইছে। চ' আমি চাওঁ কি কি পোৱা গৈছে ইয়াত। প্ৰথমে এইটো চাইছোঁ আমি, ব্লৱাৰ হয় এইটো। এইটোৰে আপুনি চুক কোনবিলাক চাফা কৰিব পাৰিব কেমেৰাৰ। আৰু নেক্সট আছে আমাৰ এইডাল ব্ৰাছ, ডাঙৰ ব্ৰাছ হয়। এইডালেৰে আপুনি কেমেৰাটো ক্লিন কৰিব পাৰিব বহুত ধুনীয়াকৈ, চফ্টলি। আৰু নেক্সট আছে এইটো পেন টাইপ ব্ৰাছ হয় এইটো ওপৰে খুলি এনেকুৱা সৰু ব্ৰাছ হয়, আৰু এইফালে শ্লাইড কৰি দিলে ব্ৰাছ ওলাই আহে। ত' বহুত ধুনীয়া ছিষ্টেমত দিছে। চ' এইটো আমি থৈ দিওঁ। নেক্সট চাওঁ। নেক্সট আছে আপোনাৰ ষ্টিক ব্ৰাছ, যিটো সৰু সৰু ব্ৰাছ আছে, যিবিলাক প্লেচত আপোনাৰ হাত নাযায় বা ব্ৰাছ নাযায়, তাত আপুনি এইটোৰে ক্লিন কৰিব পাৰিব। আৰু লগতে দিছে আপোনাৰ এটা ক্লথ আছে, বহুত চফ্ট ক্লথ হয়। ত' কেমেৰাটো ধুনীয়াকৈ মুচি কিনি ক্লিন কৰিব পাৰিব এইটোৰে। আৰু ইয়াত আছে এইটো লিকুইড, য'ত কেমেৰাটো পানী ব্যৱহাৰ কৰিব নোৱাৰিব। চ' এইটোৰে লিকুইডটোৰে আপুনি ক্লিন কৰিব পাৰিব। আৰু লগত আছে কেইখনমান ক্লথ দিছে ইয়াত, ক্লথ পেপাৰ, যিটোৰে আপুনি ক্লিন কৰিব পাৰিব ধুনীয়াকৈ ধূলি বালিবোৰ। চ' এইখিনি বস্তু আছিলে ইয়াত। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু লগতে আমাৰ চেনেলটো আকৌ এবাৰ কওঁ, যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, কৰি দিয়ক, কিয়নো আমাৰ ইয়াত এনেধৰণৰ সকলোবোৰ ভিডিঅ' পাব। আৰু এছামিজ আৰু হিন্দী দুটা লেংগুৱেজতে পাব। তেনেহ'লে আজিলৈ এৰিছোঁ, বাই বাই।